কাৰ্যসভ্যসিদ্ধি কৃষ্ণ সভ্য মোৰ ৰথৰ সাৰথি কৃষ্ণে ভালমতে জানে ৰাজ সম্ভাষণ সন্মানীৰ সন্মান বুজে নাৰায়ণ মই আশীবাক জানি নিজ শিতানত সুবৰ্ণ আসন কৰিছে স্থাপন পদ্য ঐক্য অশ্ৰুমণি জলভিংগাৰ স্থানে স্থানে যতনাই ৰাখিছে স্থাপন কৰি সন্মানীৰ সন্মান বুজে নাৰায়ণ ইচ্ছাই তাক মই কৰিম গ্ৰহণ বৰ ভাগ্যৱান আজি ৰাজা দুৰ্যোধন মহাৰাজ দুৰ্যোধন বৰ ভাগ্য আজি কিন কৃষ্ণৰ একেলগে দেখা পালো দুজন ভাৰত বংশধৰ কটুক্ষণে আহিলাহা ৰাজা দুৰ্যোধন নাজানো কিছু মই টোপনি দুৰ্ঘৰ শুনি উক কৃষ্ণ আবে মোহৰ বচন আগে আহি বহি আছো ৰাজা দুৰ্যোধন পাছত আহিলা জানা কুন্তীৰ নন্দন মই মাত্ৰ তোমাৰ সন্মুখে আছো চাই শয্যা হন্তে চক্ষু মেলিলা গোহাঁই সন্মানীৰ সন্মান এনে নাৰায়ণ তোমাৰ গৃহত বহি আছো কটক্ষ শয্যা হন্তে চক্ষু মেলি অৰ্জুনৰ সংগে কৰি বাৰ্তালাপ ইচ্ছাই অৱহেলা কৰিছা আমাক নিশ্চয় জানিছা কৃষ্ণ হব্য ঘোৰ যুদ্ধ কুৰু পাণ্ডৱৰ মধ্যে ৰাজ্যৰ কাৰণে সেই মহাৰণে কৃষ্ণ কৌৰৱ পক্ষৰ নিমন্ত্ৰণ কৰিছোহি বিচাৰি সহায় কৌৰৱ পাণ্ডৱ তোমাৰ সমমিত্ৰ হয় আগে আহি বহি আছো ৰাজা দুৰ্যোধন ই কাৰণে দামোদৰ হোৱা তুমি কৌৰৱৰ সহায় যদুকুল কৃষ্ণ বংশ সবাকে মোহৰ বচন শুনি উক মহাৰাজ নোৱাৰিম সাধিবাক তোমাক সাৰকাজ তোমাৰ সাক্ষাততে কহিলো সখা কিমতে সহায় বাৰু কৰিম তোমাক ক্ষত্ৰিয়ৰ ধৰ্ম জানা সত্যকে পালন সেহি হেতু বাক্য মোৰ নহয় খণ্ডন কি কহিলি ঐৰে দুষ্ট পাপিষ্ট যাদৱ নিমন্ত্ৰণ কৰিমান কৰহ লাঘৱ গোৱাল লহিকে মই ৰাজা দুৰ্যোধন এতয় সাতে কচুৰি কৰ কি কাৰণ কলিয়া কানাই গোৱালৰ বেটা আগে কহিলেনো থোনে তোৰ কাটে না ককা যদি পাণ্ডৱকে তোৰ সহায় কৰিতে তব মন এতখ ভাণ্ড মাহা নেলাগে কৰিতে মোক যাদৱে সহায় হবে জ্ঞাত মোৰ ঠাই শুনহ অৰ্জুন মোৰ প্ৰতিজ্ঞা বিষণ লৈ যা কৃষ্ণক কৰিবা কৰণ কৃষ্ণে কি কৰিতে পাৰই সমৰে কদাপিতো নেৰো ৰাজ্য যাদৱৰ দৰে বৈৰৱক নদৰি ঘোৰ সমৰক চেদো বৈৰৱক নেৰি ঘোৰ সমৰক চেদো সুচাক্য মেদিনীময় পাণ্ডৱ নেদো